নমস্কাৰ, মই এষ্ট্ৰলজাৰ এন কুমাৰ। মই মোৰ জ্যোতিষ অনুৰাগী বন্ধু বান্ধৱী সকলোকে মোৰ ফালৰ পৰা স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ লগত এটা বিষয়ে আলোচনা কৰিম, সেইটো হ'ল স্বপ্ন, সপোন। আমি যে দেখোঁ নিদ্ৰা অৱস্থাত, আমি সপোন দেখোঁ, মই নহয়, বহুতে দেখে। তাতে কিছুমান সপোন কোনো মাথামুণ্ড একো নাই, কিন্তু কিছুমান সপোন এনেকুৱা লাগে যে বাস্তৱ বাস্তৱ যেন লাগে। আৰু যিটো সপোন আপোনাৰ মনত গভীৰভাৱে সাজ বুৱাই থয়, ঠিক তেনেকুৱা সপোন যদি দেখে, সেইবিলাক তাৰ ফল আপোনাৰ পায়। গতিকে আওকাণ কৰিব আপোনালোকে নোৱাৰিব। কিন্তু তাৰ লগত এটা কথা মই কওঁ যে এই সপোন আপোনাৰ যে আমি স্বপ্ন দেখোঁ গভীৰ নিদ্ৰাত থাকোঁতে, এই সপোনৰ আপোনাৰ তিথি অনুযায়ী ফলাফলটো অলপ ইফাল সিফাল হয়। কোৱা হৈছে যে কৃষ্ণপক্ষৰ সপোন সাধাৰণতে নফলে, কিন্তু তাৰ মাজতে আকৌ কৈছে যে যদি কৃষ্ণপক্ষৰ আপোনাৰ তৃতীয় তিথি হওক, চতুৰ্থ তিথি, ইফালে অষ্টম নৱম আৰু কৃষ্ণ চতুৰ্দশী যদি হয় পক্ষ, তেতিয়াহ'লে সেই সপোন কিন্তু ফলে। কেতিয়াবা সেই সপোনৰ বিপৰীত ফলো দিয়ে। আমি যে কওঁ সপোনত কান্দিলে বেয়া দিন আহা বুলি কিছুমান কয়, যে খুব সপোনত কান্দে তেতিয়া কওঁ যে খুব শুভ দিন আহি আছে, ঠিক এনেকুৱা কথা কিছুমান আছে। গতিকে সেইবুলি আপোনাৰ তাতে সেইকাৰণে কৈছে যে কৃষ্ণপক্ষ সপোন সেনেকুৱা নফলে, কিন্তু তাৰ মাজেদি তৃতীয় চতুৰ্থ চতুৰ্থী, ইফালে অষ্টমী নৱমী আৰু কৃষ্ণ চতুৰ্দশী, এই পাঁচটা দিনৰ সপোন কিন্তু আপোনাৰ সত্য হোৱাৰ সম্ভাৱনাটো যথেষ্ট থাকে। কিন্তু আনফালে শুক্লপক্ষৰ সপোন সদায় মানে ফলে, সত্য বুলি কোৱা হয়, সত্য হয়, সঁচা হয় তাৰ ফলাফলটো। গতিকে কিন্তু তাৰ মাজতে কিন্তু এটা কথা আছে যে শুক্লপক্ষৰ আপোনাৰ দ্বাদশী আৰু ত্ৰয়োদশী তিথিত দেখা সপোন কিন্তু আপোনাৰ নিষ্ফল হয়, এইটো মনত ৰাখিব। যদিও কৈছে শুক্লপক্ষ আনফালে দুটা দিন কিন্তু নিষ্ফল হয় বুলি কোৱা হৈছে। এতিয়া আহোঁ মই যে এই বিষয় সপোন আমি দেখোঁ, আপুনি হওক মই হওক, ভাল হওক বেয়া হওক, বেয়া দিন আহি আছে নে আপোনাৰ শুভ দিন আহি আছে, এইবিলাক আমাৰ কেলকুলেশ্যনটো আমি কিয় দেখোঁ, কিয় হয়, এইটো মুখ্য কথা হ'ল আমাৰ মাজত থকা এটা ছিক্স চেন্স, যিটো ষষ্ঠ ইন্দ্ৰিয়। আমাৰ ষষ্ঠ ইন্দ্ৰিয়ই এবছৰ আগলৈ কেলকুলেশ্যন কৰিব পাৰে, আপোনালোকক ক'লোঁ কিছুমান ঘটনা, সেইটো আমাৰ ষষ্ঠ ইন্দ্ৰিয় বুলি কয়, যিটোক কোৱা হয় দৈব্য দৃষ্টি। যিবিলাকৰ ছিক্স চেন্স ষ্ট্ৰং, সেইবিলাকে এবছৰ আগত কেনেকুৱা হ'ব পাৰে ঘটনা আগতে উমান পাব পাৰে, আজি মই ক'লোঁ। গতিকে ছিক্স চেন্সটো মানুহৰ সকলোৰে সেনেকুৱা নহয়, কিছুমান আছে। ধৰক আপুনি ক'ৰবাত যাব ওলালে, হঠাৎ আপুনি মাইণ্ডত গ'লে মই নাযাওঁ এইখন গাড়ীত, কিন্তু অলপ পিছত আপুনি গম পালে যে গাড়ীখন এক্সিডেণ্ট হ'ল, গছত খুন্দিয়ালে, এইটো কি, আপুনি ওলাই এফালে ৰৈ গ'ল। সেইটোৱে আমাৰ ছিক্স চেন্স, ষষ্ঠ ইন্দ্ৰিয়ে সংকেত দি ৰাখি দিছে যে নাযাবি, ঠিক এনেকুৱা কথা কিছুমান। কেতিয়াবা আমি কওঁ যে ল'ৰা, কোনোবা এজন ল'ৰাই বাইক চলাই আছে, আমি কওঁ যে এই বৰ বেয়াকৈ চলাইছে দেই, খুব ভাল নহয়, দেখিব অলপ পিছত ল'ৰাজনৰ এক্সিডেণ্ট হ'ল বেয়াকৈ, ঠিক এনেকুৱা কিছুমান আমাৰ এইটো ছিক্স চেন্স, যিটো আমাৰ ষষ্ঠ ইন্দ্ৰিয়, খুব কম মানৰ সবল থাকে। তথাপিও কিছুমান প্ৰায়বিলাক যিবিলাকৰ ষ্ট্ৰং বুলি কৈছোঁ সেইবিলাকতো এবছৰৰ আগত দেখি দিব, দেখা পাব। কিছুমান আটাইতকৈ কম আছে তিনিমাহৰ কথা আহি পৰিব, কিছুমানৰ আপোনাৰ দহ দিনৰ কথা আহিব, ঠিক এনেকুৱাকৈ। এই সপোনবিলাক ঠিক তেনেকুৱাকৈ কেলকুলেশ্যন হৈ যায় কেতিয়াবা, আমাৰ মানে ছিক্স চেন্স, আমাৰ যিটো অৱচেতন মনে সেই কেলকুলেশ্যন কৰে। সেইকাৰণে কৈছোঁ যে সপোন আপুনি আওকাণো নকৰিব, অন্ধবিশ্বাস বুলি কিছুমানে ক'ব পাৰে, কিন্তু যিবিলাকে ভুক্তভোগী সেইবিলাকে নকয়, মই কৈ দিছোঁ, পাইছে আপোনালোকে নিজে লাইফত পাইছে, সপোন দেখিছে, তাৰ ফল আপোনালোকে পাইছে, ওদিন তিনিদিনৰ পাইছে, কোনোবা ছয় মাহৰ ভিতৰত, কোনোবা তিনি মাহৰ ভিতৰত পাই গৈছে ফল। কিন্তু ইয়াৰ লগত এটা কথা হ'লে কি, যে মই ক'লোৱে যে কৃষ্ণপক্ষ আৰু শুক্লপক্ষ কথাটো ক'লোঁ, তাৰ লগত আন এটা কথা আহি পৰে কি, আপোনাৰ আমি সপোন দেখা সময় প্ৰহৰৰ কথা আহি পৰে।
যে আমার গোটে দিনত আটটা প্রহর থাকে, আমার চারিটা প্রহর দিন যায়, চারিটা প্রহর আপনার রাতে যায়। যেটা সপন দিনত দেখা সপন কেতিয়াও সফল নহয়, সেইটো দিবাস্বপ্ন বুলি কয় যে এইটো সফল নহয়, সেইটো আৰু দেখা দেখি কথা। সপনটো সদায় আপোনাৰ গধূলি চেকা উৰ্যস্ত পিছৰ পৰাই ধৰে, সেইকাৰণে কোৱা হৈছে যদি আপোনাৰ যদি কিবা সপোন যদি আপুনি প্ৰথম প্ৰহৰত দেখে আৰু যদি তিথি আৰু পক্ষ তিথি আৰু পক্ষ যদি অনুকূল থাকে তেনেহ'লে সেই সপোন আপোনাৰ এবছৰ লাগে, এবছৰৰ ভিতৰত তাৰমানে আপোনাৰ যে দেখিলে আমি পাহৰি যাব পাৰে হঠাৎ, কিন্তু পিছত আপোনাৰ মনত পৰিব ইছালা এইটো সপোন এনেকুৱা দেখিছিলে, এইটো সপোন এইটো হ'ল, তাৰমানে আপুনি এবছৰৰ ভিতৰতে এইটো এবছৰলৈকে সময় লয়। আৰু তাৰপিছত যদি দ্বিতীয় প্ৰহৰ হয়, দ্বিতীয় প্ৰহৰ যদি লয় তেতিয়া আপোনাৰ যদি সেইমতে তিথি আৰু পক্ষ যদি অনুকূল থাকে তেনেহ'লে সেই সপোনটো আপুনি সাত মাহ ধৰিব পাৰে সময়, সাত মাহৰ ভিতৰত তাৰ ফলাফলটো আহি যাব, শুভ হওক অশুভ হওক। আৰু যদি সেইদৰে যদি আপোনাৰ মই ক'লোঁ যে যিটো আপোনাৰ তৃতীয় প্ৰহৰৰ কথা, তৃতীয় প্ৰহৰত আমি সপোন দেখোঁ, তৃতীয় প্ৰহৰবিলাকতো আপুনিতো গমেই পাইছে যে তৃতীয় প্ৰহৰটো হ'ল কি গভীৰ গভীৰ নিশা বিশেষকৈ পৰে সেইটো। আৰু সেই সময়ত যে তিথি আৰু পক্ষ যদি অনুকূল থাকে তেনেহ'লে সেই ফলটো আপোনাৰ তিনি মাহৰ ভিতৰত, তিনি মাহৰ ভিতৰত আপুনি আপোনালোকে তাৰ ফলটো পাই যাব, শুভ হওক অশুভ হওক। ঠিক সেইদৰে চতুৰ্থ প্ৰহৰ, যদি চতুৰ্থ প্ৰহৰত যদি আপুনি সপোন দেখে তাৰমানে পুৱতি নিশা মানে সেয়াই, গতিকে সেই মোটামুটি গভীৰ পাৰি যাব, যিটো পুৱতি নিশা বুলিও ক'ব নোৱাৰিব, আপোনালোকে মোটামুটি তিনিটাৰ পৰা ধৰক চাৰিটামানত, তিনিটাৰ পৰা পাঁচটা ঠিক এনেকুৱা সময় বা দুটামানৰ পৰাই পৰিব সেইটো হিচাপ কৰি গ'লে। গতিকে আপোনাৰ সেইটো সপোন যদি হয় চতুৰ্থ প্ৰহৰৰ সপোন, কিন্তু আপোনাৰ দহ দিনৰ ভিতৰত তাৰ ফলাফলটো আহে, ই বাস্তৱ হৈ যায় ফলাফলটো, ভাল হওক বেয়া হওক। যদি আপোনাৰ প্ৰভাতী বুলি কয় যিটো মানে আপোনাৰ ঠিক আঙামুৰিৰ আৰু মানে উঠিবৰ সময় হৈছে, ঠিক সেই মূৰত যদি দেখে আপোনালোকৰ, আৰু তেতিয়াহ'লে আপোনাৰ তিনিদিনৰ ভিতৰত হ'ব, সেইটো তিনিদিনৰ মাত্ৰ তিনিদিনৰ ভিতৰতে আপোনালোকে খবৰটো ৰিজাল্টটো পাই যাব। ঠিক সেইদৰে মইতো কিটো ক'লোঁ যে চতুৰ্থটো আপোনাৰ দহ দিনৰ ভিতৰত সেইটো হ'ব পাৰে। ঠিক সেইদৰে আপোনাৰ প্ৰথম পোহৰটো মনত ৰাখিব এবছৰ সময় লয়, দ্বিতীয় পোহৰটো সাত মাহ লয়, আপোনাৰ তৃতীয় পোহৰে তিনিমাহ লয়, আৰু চতুৰ্থ প্ৰহৰে দহ দিন লয়। আৰু ওপৰত যদি আপোনাৰ প্ৰভাতী একদম মানে মানে আৰু ৰাতি নোপোৱাৰ আগমুহূৰ্তখিনিত যিখিনিত সপোন দেখা যায় সেইখিনি প্ৰভাতী সময় বুলি কয়, সূৰ্য উদয় নোহোৱাৰ আগমুহূৰ্তত সেইখিনি কিন্তু তিনিদিনত পাই যাব। আমি সেইবিলাক সপোন এই সময়তে দেখা পাওঁ, ধৰক কোনোবা মৰিলে গাঁৱত বা কাৰোবাৰ এনেকুৱা হৈছে, ঠিক আপোনালোকে হঠাৎ গম পালে যে মানুহটো কলমৰ কিবা এটা এনেকুৱা সপোন দেখিব যিটো আপুনি উঠি ফেলে ক'ব লাগিছে কিবা এটা মই চামথিং হয়, আপুনি ৰিজাল্ট পাই যাব। এইবিলাক কিন্তু সাংঘাতিক কথা, এইটো অল ছিক্স চেন্স। সকলোৰে মংগল হওক, অকণমান জানি থোৱাটো ভাল, সকলো প্ৰত্যেক দিনা সপোন দেখিলে যে সফল হ'ব সেইটোও নহয় বা বাস্তৱ সেইটোও নহয়, কিছুমান তিথি পক্ষ বা বিশেষকৈ তিথি থাকিল পক্ষ থাকিল আপোনাৰ প্ৰহৰ থাকিল, গতিকে এই বিশেষকৈ এই তিনিটাৰ বস্তুৰ ওপৰতে আপোনাৰ আমাৰ ডিপেণ্ড কৰে। আজিলৈ এৰিছোঁ, নিশ্চয় আপোনালোকে কিছু কথাটো অলপ গম পালে, গতিকে আওকাণ কৰক যদি খেলি মেলি সপোন বেছি হয়, যদি খেলি মেলি সপোন নহয় যে একদম মানে সপোনতে আপুনি বাস্তৱ যেন লাগি গৈছে তেনেহ'লে সেই সপোন কিন্তু সত্য হ'ব, মই কৈ থ'লোঁ। এনেতো সপোন কিছু সপোন দেখা যায় য'ৰ মাথা মুণ্ড একো নাথাকে, এনেকুৱা সপোন দেখে, এইটো মানসিক অস্থিৰতাৰ কাৰণে হয়।
আর যেটা ক্যালকুলেশন করে সপন দেখে সেইটা সিক্স আমার যেটা ষষ্ঠ ইন্দ্রিয়, ষষ্ঠ ইন্দ্রিয় সতর্ক করে দিয়ে আপনার আগমুহূর্তত যে আপনি সাবধান থাকক, আপনার এনেকা হব বা শুভ হলেও আপনি পাই যাব রিজাল্ট, এই চাকরি পয়া বা প্রমোশন হওয়া ঠিক এনেকা কিছু শুভ ফল আপনার কলো মানে। আজিলে এড়িছো, যিসকলে নতুনকে চাই আছে সেই সকলে মোর চ্যানেলটক সাবস্ক্রাইব করব, লাইক করব, সকলের শুভ হোক, মঙ্গল হোক। আজিলে এড়িছো।